Some people like the Ramayana, some like the Mahabharata. Kisumane Ramayan khon pori bhal pai, kisumane Mahabharat khon pori bhal pai. মই কি ভাবোঁ যে মহাভাৰতখন যেতিয়া মই পঢ়োঁ বা কোনোবাই যদি মোক কৈ গৈছে বা কোনোবাই কাহিনী কৈছে বা মই টুকুৰা টিভিত দেখিছোঁ তেতিয়া এনেকুৱা লাগে যেন মই এখন বিৰাট এণ্টাৰটেইনিং থ্ৰিলিং চিনেমা এখন চাই আছোঁ আ ভেৰি থ্ৰিলিং ৰিভেটিং মুভি ৰামায়ণখন পঢ়িলে আকৌ এনেকুৱা ৰিভেটিং থ্ৰিলিং মুভি এখন চাই থকা যেন নালাগে বা এখন এটা ৰিভেটিং ষ্টৰী পঢ়া যেন নালাগে এতিয়া মই চইচটো কোনটো বুলি ক'ম দুইটাৰে নিজৰ নিজৰ প্লাছ পইণ্ট আছে দুইখনৰে নিজৰ নিজৰ স্পেচিয়েলিটিজ আছে দুইটাৰে নিজৰ নিজৰ কাহিনী আছে কিন্তু মই এটা কথা কওঁ যে মোৰ কাৰণে ৰামায়ণখন পঢ়িলে ৱেন আই চি দ্য ৰামায়ণা অন দ্য টি ভি অৰ ইফ চামৱান ইজ টেলিং মি এ ষ্টৰি এবাউট ইট আই গেট আ লট অফ পিচ ইনাৰ পিচ বহুত শান্তি লভিব পাৰোঁ মই ৰামায়ণৰ যিকোনো এটা কাহিনী পঢ়িলে বা ৰামায়ণৰ বিষয়ে পঢ়িলে মোৰ এটা কিবা এটা মনত মই ডাঙৰ শান্তি এটা পাওঁ মহাভাৰতখন পঢ়িলে মই এণ্টাৰটেইনমেণ্ট পাওঁ থ্ৰিল পাওঁ কিন্তু ৰামায়ণখনত মই শান্তি পাওঁ এতিয়া আপোনালোকে কি পায় মোক কমেণ্ট ছেকশ্যন লিখি জনাব যদি আপোনালোকৰ একেই ধাৰণা তেনেহ'লে নেক্সট ইয়াৰ কুৱেশ্যনটো হ'ল যে আপোনালোকে কোনটো বেছি বিচাৰে থ্ৰিল অৰ পিচ এণ্টাৰটেইনমেণ্ট নে শান্তি সবরে নিজৰ নিজৰ চইচ মই মোৰ চইচটো কলো বাকী আপোনালোকে আপোনালোকৰ চইচটো মোক জনাব আৰু পাৰিলে কাৰণটোও জনাব মে দ্য ফোর্স মে দ্য অলমাইটি বি উইথ ইউ